কোৱা নাছিলো মোৰ ফ্ৰেণ্ড এজনী বাৰ্থডে পাৰ্টি আছে বুলি তালৈকে যাবলৈ ওলাইছো আকৌ তুমি এইবোৰ অলপ অলপ কথাকে পাহৰি যোৱা মই ভাবিছো দিনটো ওলোৱা নাই যে তুমি চাগে নাযাবা সেইকাৰণেহে আৰু এতিয়া সন্ধিয়া হল এতিয়া নালাগে যাব নেকি সন্ধিয়া সময়ত তুমি যদি ঘৰৰ পৰা ওলাই যোৱা তেতিয়াহ'লে গাঁৱৰ মানুহে বহু বাবা কৰিব কি যে হ'ব নহয় তুমি কোনখন দুনিয়াত আছা মা ছোৱালী মানুহে গৈ প্লেইন চলাই আছে ট্ৰেইন চলাই আছে আৰু তুমি মোক বাহিৰতে ওলাব নিদিয়া একো নহয় মই ফ্ৰেণ্ডজনী ঘৰলৈহে যাম চিন্তা কৰিব নালাগে সোনকালে গুচি আহিম নগলে তাই বেয়া পাব নহয় দেউতাক ক'লা নে নাই পিছে দেউতাক কোৱা হৈ গ'ল দেউতাই পাৰ্মিশ্যন দিছে সেইকাৰণেতো ওলাইছো ন অকলে যাবানে নাই নাই ফ্ৰেণ্ড এজনে নিব আহিব এইজন আকৌ কোন ফ্ৰেণ্ড তাকো সন্ধিয়া সময়ত যদি কোনোবা ল'ৰাই নিবলৈ আহে মানুহে কি বুলি ক'ব বাৰু হে মা একো নহয় জাষ্ট ফ্ৰেণ্ড হয় সিও আমাৰ মানে গ্ৰুপ এটা আছে সেই গ্ৰুপৰে হয় বাকী একো নহয় ঠিক আছে হ'ব বাৰু কিন্তু আহিবা অকে মা অকেজনী নহয়নে অ বোলো এজনী বাৰ্থডে পাৰ্টি আছে তালৈকে এইজন কোন হয় এজনৰ ফ্ৰেণ্ডে হয় সন্ধিয়া সময়ত গাড়ী মটৰ নাপাওঁ যে সেইকাৰণে তাকে মাতি দিলো লৈ যাবলৈ কাৰণে অ ঠিকে আছে দে দেউতাৰ ক'ব নোৱাৰিলি থবলৈ যাবলৈ কাৰণে নাই দেউতা কাম আছে যে সেইকাৰণে থবলৈ নাযায় বৰমা আহিছো দিয়ক নহ'লে আমাৰ দেৰি হৈ যাব আকৌ ঘৰলৈ ঘূৰি আহিব লাগিব নহয় অ ঠিক আছে যা আজিকালি ছোৱালীবোৰ নহয় বা সন্ধিয়া সময়তকৈ বেলেগৰ লৰাৰ আগত ঘূৰি ফুৰিছে অ মাক দেউতাকো যাবলৈ দিছে আৰু কি যে মাক দেউতাক নহয় কাপোৰ কি চাবি এই চেনেহী যুকজনীয়ে বৰ ভাল ঘৰৰ পৰাই নোলায় ছোৱালীজনী কাপোৰ কানি সাজ পাৰ সকলো ভাল কিন্তু এইবোৰৰ তাইওতো ধনীঘৰৰ ছোৱালী কিন্তু এনেকুৱা নহয় দেই ক'লে আকৌ আমিহে বেয়া হ'ম কিবা যদি কোৱা হয় তাই মুখে মুখে উত্তৰ দিলে হয় সৰুৰ পৰা আমি অসন্মান হব নোৱাৰো যোনে যি কৰে কৰি থাকক এদিন যেতিয়া মুখ ওলাব নোৱাৰা হ'ব তেতিয়াহে লাচৰণ সকলো শেষ হ'ব সেইদিনটোতো অপেক্ষা কৰি আছে চাগে মাক বাপেকে সেইকাৰণে এনেকৈ সন্ধিয়া সন্ধিয়া ছোৱালীজনীক বেলেগ ল'ৰাৰ লগত পঠিয়াই দিছে মোৰ ছোৱালী হোৱা হয় তাক ঠেং ভাঙি ঘৰতে পেলাই থলোঁ হয় যাব নিদিওঁ দেই আমি অঁ চেনেহী কথা এটা গম পাওঁ নে নাপাওঁ কি কথা নোহোৱা কালি সন্ধিয়া যে মই এনেই ওলাই গৈছিলোঁ আৰু এতিয়া কি দেখিলোঁ জান নে নাজানো এই যে আমাৰ মিলিক মিলিকৰ ছোৱালীজনী সন্ধিয়া সময়ত বেলেগ ল'ৰা এটাৰ লগত বাইকত উঠি গৈছে কোনোবা বোলো ফ্ৰেণ্ডৰ বোলে বাৰ্থডে পাৰ্টি খাবলৈ গৈছে তাকে ভাবিছোঁ মাক দেউতাকে কিটো ভৰসাত যে বেলেগ ল'ৰাৰ লগত এনেকৈ সন্ধিয়া পঠিয়াই দিছে নহয় মই বোলো মোৰ ছোৱালী হোৱা হয় ঠেং ভৰি ভাঙি ঘৰতে পেলাই থলো হয় তথাপিতো যাব নিদিওঁ সেইটো সময়ত অ হয় নেকি তাকে তোৰ ছোৱালীজনী গুণ বসানি আছো নহয় মই বোলো চেনেহী জীয়েকজনী ঘৰৰ পৰাই নোলায় আৰু ড্ৰেছ পাতি ইমান ভাল মানুহৰ আচাৰ ব্যৱহাৰো ইমান ভাল তাই নিচিনা কেতিয়াও হব নোৱাৰে যেতিয়া এদিন বদনাম হব নহয় তেতিয়াহে গম পাব মাক বাপেকে এনেকৈ ছোৱালী এৰি দিয়া অ তাকেই আমাৰ এই আকৌ দেউতাকলৈ বৰ ভয় কৰে নহয় দেউতাকে এইটো নকৰিবি সেইটো নকৰিবি নকৰে তাই কথাও শুনে বাৰু ঘৰতে সোমাই থাকে কলেকো ওলাও নাযায় আৰু তাইৰ লগনীয়া নাই তেনেকৈ এই লগ সমনীয়া নাথাকিলে ভাল লগ খমনীয়া থাকিলে বেয়াহে লগ সমনীয়া বেয়াও কৰে অ তাকেই এই কাৰণে দেউতাকে লগ খমনীয়া লবলৈ নিদিয়ে দেউতাকে চাকৰি জেগাত থাকে যে নহলে কিবা এটা হলে মুখে ধৰিব তাইক নধৰে সেইকাৰণে মই শাসন কৰো আৰু অ কৰিবি কৰিবি ছোৱালী মানুহ আজিকালি দেখিয়ে থকা নহয় মোবাইলে চোবাইলে কি হৈ থাকে একেবাৰে এৰি নিদিবি তাইও নাযায় বাৰু তেনেকৈ উম ভাল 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 সংস্কাৰ দিছ ছোৱালী মানুহক এনেকুৱা সংস্কাৰ দিয়াটো প্ৰয়োজন তাকে মিলিকৰ জীয়েকক কিবা কম বুলি ভাবিছিলো কইনো কি লাভ আছে মাক দেউতাকে যেতিয়া একো নকয় মইনো কৈ কি পাম মই কৈ লৈ পেলাই অসন্মানে হোৱা হব সেইকাৰণে একো নকলো অ তাকেই এইবোৰ ল'ৰা ছোৱালীক কয় লাভ নাই মাক বাপেকৰ ওপৰত তচ ল'ৰা ছোৱালী যে কিবা এটা কলেকে খপকৈ কিবা এটা কৈ দিব মানুহৰ আগত নিজে কি কৰে চাই থাকক আৰু মনে মনে তাকেই তাকেই বহুত ভাবি গুণিহে একো নকলো দে হব দে চেনীহি বহুত সময় বহিলো তহঁতৰ ঘৰত এতিয়া মই যাওঁ দে অ ঠিক আছে যা আহি থাকিবি দেই মাজে মাজে উম হ'ব হ'ব চিন্তা নকৰিবি আহি থাকিম দে হেল্ল' ধুনীয়া থেংক ইউ চাচ কিন্তু কথা এটা হ'ল নহয় তোমাৰ লগত মেছেজ কৰি থকা বহুত দিন হ'ল কিন্তু তোমাৰ মুখখন এতিয়ালৈকে দেখাই নাই তুমি প্ৰফাইল পিকে লগোৱা নাই প্লিজ তোমাৰ মুখখন এবাৰ দেখুৱাই দিয়া না আই বাবা ইমান অধৈৰ্য কি হৈছে এতিয়া ফোন নম্বৰটো দিছো হে তোমাক এতিয়া কথা পাতিছো হে তোমাৰ মানে মোৰ মুখখন চাবলৈ হলি তুমি কেনে কো হেতু চাবলৈ মন যায় ন হ'ব দিয়া নে দেখুৱা যদি এতিয়া ঘৰত মানুহ আছে মানে মা আছে মা কৰা গলে লাগে গলে মই তোমাক দেখাই দিম মোৰ মুখখন হ'ব নে কৈছাই কৈছানে কৈছাই কৈছো ঠিক আছে হ'ব

তাই দেউতাকে চাকৰি কৰে ঘৰৰ মানুহ বহুত ষ্ট্ৰিক্ট সেইকাৰণে তই ইমান কথা পাতিব নোৱাৰে ভিতৰতে সোমাই মেছেজ কৰে আৰু মাক জনী এনিটাইম ভিতৰতে সোমাই থাকিব দিয়ে ক'তো যাবই নিদিয়ে ভাল পালেও চাগে কেতিয়াও আমি লগ কৰিবলৈ নোৱাৰিম এ হব হব ভাল পোৱাৰ পিছত চব ঠিক হৈ যাব কিবা বাহানা কৰি হলেও তাই তোক লগ কৰিবলৈ আহিবই সেইটো সাতাং কথা তইনো একেবাৰে ইমান ডাঠি দি কেনেকৈ কব পাৰ প্ৰেমত যি টি হৈ যায় সেইবোৰ তই নুবুজিবি তই প্ৰথম প্ৰেম কৰিছ নহয় এতিয়া লাহে লাহে সকলো বুজিবি তাইক মাথো বহুত মৰম দিবি তাইক যাতে তাই যি কৰিবলৈ বিচাৰে তাকে কৰিবলৈ দিয়া বাধা নিদিবি চাবি তাই তোৰ প্ৰেমত পৰি যাব তাৰ পিছত তোক লগো কৰিব সঁচাকে কৈছ অ ৰে সঁচাই কৈছো ঠিক আছে বাৰু তোৰ কথাটোকে মানিছো আজি ফটো দিয়াৰ কথা আছে যদিহে ছোৱালীজনী দেখিবলৈ ভাল হয় মই পাক্কা প্ৰেমত পৰি যাম তাই মাতটোতে প্ৰেমত পৰি গৈছো সেইদিনা পাৰ্টি কিন্তু মজা আছিল দেই তই কেনেকুৱা পালি পিছে ভাল লাগিল আকৌ পিছে তই বিয়া আছে পাতিবি নে নাপাত তোৰ বিয়াখন খাবলৈ ৰেডি আছো মই আমাৰ গ্ৰুপটোৰ ভিতৰচোন তই ডাঙৰ বিয়াখন পাতি ল আকৌ পাতিম ৰ তই ছোৱালীজনী পঠাই নিদিয় তোৰ ছোৱালী পচন্দ লাগিব লাগিব নহয় এজনীক দেখাও নালাগে বুলি কওঁ সিজনীক দেখাও নালাগে বুলি কওঁ এনেকুৱা আৰু মই ছোৱালী চাই দিব নোৱাৰো দেই নিজে চাই লবি যোনজনী ছোৱালী ভাল লাগে সেইজনী কথা কবি মই তোক কৈ দিমগে ভাল লাগে বুলি হ'ব দে হ'ব অহ এইজনী আমাৰ মিলিকৰ জীয়েক নহয়নে হয় বৰতা বজাৰলে আহিলে নেকি অ বজাৰ কেইটামান কৰি লৈ যাওঁ বুলি ভাবিছো পিছে তুমিনো ইয়াত কি কৰি আছা অ এনে বটা ক্লাছ কৰা নাই নেকি নাই বটা আজি মানে ক্লাছ কৰিবলৈ মন নাই তাকে বুলি বজাৰ ফলে অলপ লৈ যাওঁ পিছে এজন কোৰা ক আমি একেলগে পঢ়ো মোৰ ফ্ৰেণ্ড হয় অ আচ্ছা এনে কৈ সোৱালিজনী হয় কলেজত আহি বেলেকত ঘূৰি ফুইলে ভাল নহয় দেই দেউতা গম পাইনে নে পাই বটা মই কো বেয়া কাম কৰি থকা নাই নহয় জাস্ট ফ্ৰেণ্ডৰ লগত অলপ উলাই আহিছো হেটো নকি ডাঙৰ কথা সোৱালি ফ্ৰেণ্ড হলে বেলেক কথা মানে ল'ৰা ফ্ৰেণ্ড যে সেইকাৰণে কৈছোঁ বেয়া নাপাবা হ'ব দিয়া যি কৰা কৰি থাকা তোমালোকে আজিকালি ল'ৰা ছোৱালী নহয় একোৱেইটো ক'বই নোৱাৰি আমি নিজেই অসন্মান হ'ব লাগে হ'ব বৰ্তা আপুনি বজাৰ কৰিবলৈ আহিছে নহয় বজাৰ কৰকে যাওক বেলেগৰ ছোৱালীৰ ওপৰত চকু নিদিলেও হ'ব মই জানো মই কি কৰি আছোঁ নিজ ভালে জগত ভাল বুলি কথা এষাৰ আছে নহয় হ'ব হ'ব বাপেক মাকো সংস্কাৰ দিছে আৰু চাওক বৰ্তা মোৰ খং উঠা নাই খং উঠিব পালে কিন্তু মোৰো মুখখন বুজিব মোৰ মা দেউতাক লৈ একো কথা নক'ব মোৰ মা দেউতাই বহুত ভাল সংস্কাৰ দিছে

লগ পাম মানে মই তোমাক ভাল পাইছো আৰু এদিন নহয় এদিন আমি লগ হবই লাগিব কাৰণ মই তোমাক বিয়া পাতিম মই বিয়া কথা এতিয়া লাগি ভাবা নাই আরে ভাল পালে তো বিয়া পাতিবই লাগিব ন হেব একো না জানো মই মুঠতে মই লগ কৰিব নোৱাৰো ঠিক আছে বাবা ঠিক আছে আমি কেতিয়াবা ভিডিও কলতে কথা পাতিম এটো নহব বুলি নকবা হব দিয়া ভিডিও কলতে কথা পাতিম ঠিক আছে হব দিয়া হব দিয়া মই এটা ৰাখিছো পিছত কথা পাতিম ওকে ঠিক আছে হব দিয়া বাই অ বাই হাই কথা বতৰ পৰ ধৰি আমি জানো লগ হৈছো কেতিয়াওতো লগ হোৱা নাই আৰু তুমিও চেষ্টা কৰা নাই লগ হবলৈ কাৰণে সেইকাৰণে মই তোমাক শপত দিছো আজি তুমি মোক সঁচাই ভাল পোৱা নে নোপোৱা সেইটো টেষ্ট লৈছো মোৰ শপত দিয়াৰ লগে লগে তুমি মোক লগ কৰিবলৈ আহা নে নাহা সেইটোও চাইছো সেইটোৱে গম পালো আৰু তুমি মোক কিমান ভাল পোৱা তুমি নুবুজা কিয় মই তেনেকুৱা ছোৱালী একেবাৰে নহয় আৰু মোক ঘৰৰ পৰা একেবাৰে ওলাব নিদিয়ে মই এই কলেজৰ পৰা যেনে তেনে পলাই আহিছো

আৰে বুজি পালে কিয় চেষ্টা নকৰা মই তোমাকে ভাল পাওঁ আৰু তোমাৰ লগতে বিয়া হ'ম প্ৰমিছ প্ৰমিছ কৰিছো এইবোৰ কি কৰিছা চাওঁ আঁতৰি দিয়া মানুহে দেখিব যিটো ভয় আছিল সেইটোৱে হ'ল বুজা না তুমি দেখিলে দেখক দেখিলে লৈ যামগে মই তোমাক আৰে তুমি মোৰ দেউতাৰ কথা নাজানা দেউতাই গম পালে তোমাক মাৰি পেলাব তোমাৰ কাৰণে মই মৰিবলৈ ৰাজি আছো হ'ব দিয়া এতিয়া ফিল্মি ডায়লগ মাৰি দিব নালাগে মই যাওঁ ঘৰলৈ ৰাতিলৈ ভিডিঅ' কল কৰিম সঁচাকৈ সঁচাকৈ ঠিক আছে হ'ব দিয়া বাই যাওঁ মই ওচৰ চাপি আহিছিলো হে পলালেই নহয় কি যে হ'ব নহয় ইমান বিলাক দেখি মনটোৱে গ'লগৈ নেকি আৰে ইয়াৰ মই জনীক ভাল নাপাওঁৱে নেকি কি হল আকৌ কিহৰ কাৰণে মই জানো তাই মোক ভাল পায় বুলি কিন্তু এটা কথা নহয় তোৰ গাৰ্লফ্ৰেণ্ডে তোৰ লগত যেনেকৈ থাকে বেলেগৰ গাৰ্লফ্ৰেণ্ডে তাহাঁতৰ বি এফৰ লগত যেনেকৈ থাকে তাই মোৰ লগত তেনেকৈ ফ্ৰেণ্ডলি কথা নাপাতে

সৰু ছোৱালী এজনী মোৰ লগত ঘূৰি আছে তাই টোপনি গল তাই সাৰ পৰাই থকালৈকে মই ভিডিঅ' কল কৰিব নোৱাৰো নহয় মায়ে কৈ থৈ গৈছে তাইক মই ক'ৰবাত ওলাই গ'লে কৈ দিবলৈ কাৰণে সেইকাৰণে ফোন কৰা নাই ঠিক আছে ৰ'বা কৈছো কোৱা ভাত খালা নে খালো তুমি মই জাষ্ট খাই উঠিছো আচ্ছা কথা এটা আছিল কোৱা কি কথা তুমি মোক খাচা কৈ ভাল পোৱা নে এইটো কৈ সুধিব লাগে কথা নে মই উঠনি কৈছো তোচোন গম পাইছো বাৰু কথা এটা কওঁ কোৱা আৰু মোৰ মানে বেলেগ বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডৰ নিচিনা কথা পাতিবলৈ মন যায় মানে

সেইবোৰ কি কৰিলে মই এতিয়া তালে ফোন লগাব লাগিব কি কৰিলে মোৰ লগত মোৰ লগত চিট কৰিলে মই এতিয়া কি কৰিম বাৰু কেনেবাকৈ যদি দেউতাই মোৰ ভিডিঅ' দেখে আৰু মাক যদি কোনোবাই আহি মোৰ ভিডিঅ' দেখাই দিয়ে তেতিয়া কি হ'ব মই তালে ফোন কৰিব লাগিব আপুনি জিষ্ট নাম্বাৰটো কল কি আহে মোৰ অভি চুইচ অফে কিবা থৈ দিয়ে বা কল কাৰে আৰে এইটো মোবাইল চুইচ অফ কৰি দিলে কি কৰোঁ বাৰু এতিয়া মই নাই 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 মই কি কৰিব ঠিক নাই আৰে সেইজনী চাওকচোন

কি হল এনেকে মুখ মেলিছে যে বৰচোন গুণ বসানি থাকে সেইবোৰে কাণ্ড কৰি থাকে আমি আকৌ তেনেকুৱা বিধৰ নহয় দেই ওপৰত ভদ্ৰ দেখাই ভিতৰত চৰিত্ৰহীনা যি কম মুখৰ আগত কম যাৰ লগত ঘূৰিম খোলা মনেৰে ঘূৰিম তেনেকুৱা স্বভাৱৰ মই নহয় মোৰ মা দেউতাই ভাল সংস্কাৰ দিছে আৰু এনেকুৱা চুটি চুটি কাপোৰ পিন্ধিলো বুলিয়ে যে মোৰ সংস্কাৰ বেয়া হব সেইটো কথা নহয় এতিয়া দেখিলেই নহয় নিজেই উদাহৰণ সেইকাৰণে কথা কলে অলপ চাই চিতি কব লাগে গম পালে নহয় মোক আপোনালোকে মানে মোৰ কাপোৰৰ ওপৰত সঁচা ছোৱালীজনী মুখৰ মা নাইকিয়া কৰি জীয়েকৰ লগতনে তুলনাত এই একোৱে নহয় বুলি কিন্তু যিজনীক গুণ বসানি থাকো সেইজনী এইবোৰ কাণ্ড কৰিলে নীলজ্জ কাণ্ডবোৰ আৰু যিজনীক তেনেকুৱা হব বুলি ভাবিছিলো মানে বদনামী হব বুলি ভাবিছিলো তাই বহুত ধুনীয়াকৈ ঘূৰি ফুৰিছে আজিলৈকে এটা বদনাম শুনা নাই মানুহক

সেইবোৰ কৰি থাক মানে মই ভাবো মোৰ ছোৱালীজনী ভিতৰত সোমাই পঢ়ি আছে কিন্তু নাই মোৰ ছোৱালীজনীটো কিবাহে কৰি থাকে হা তোক ক্ষমা কৰিব লাগে তোৰ বাপেৰে আহি মোক ক্ষমা কৰিব

কৰি থাকিব সকলোৱে ভাল ভাল বুলি কয় নহয় ভালে কাল হল এতিয়া ইয়াত তহঁতৰো হাত আছে তহতেও ফুল কিছুমান কৰিছ তাইক এনি টাইম ঘৰৰ ভিতৰতে সোমোৱাই থোৱাটো ভাল কথা নহয় নহয় মানুহ ওলাই কৰি ফুৰিব লাগে তাইৰ ভিতৰত কি কৰি থাকে তহঁতে জানো জানো